হয়, এই মুহূর্তত উপস্থিত আছো লক্ষীমপুৰৰ তেলাহী মৌজাৰ মধ্য তেলাহী এই বাৰাগৈয়া বৰনামঘৰত। আৰু এই বৰনামঘৰত অহা 13 মে'ৰ পৰা 7 দিনীয়া কাৰ্যসূচীৰে ইয়াত ভাগৱত পাঠ অনুষ্ঠান অনুষ্ঠিত হ'ব। তাৰ উপলক্ষে এতিয়া এই নামঘৰ প্ৰাংগণ এক মুদুলি পৰিৱেশৰ সৃষ্টি হৈছে, কিয়নো এই ভাগৱত শ্ৰৱণ কীৰ্তন কৰিবলৈ অহা ভক্তপ্ৰাণ বৈষ্ণৱক শুশ্ৰূষা কৰিবলৈ ইয়াৰ স্থানীয় গাঁৱৰ 12খন গাঁৱৰ মহিলাসকল একত্ৰিত হৈ বৰনামঘৰতে ইয়াৰ পিঠা পনা বনোৱাত ব্যস্ত হৈ পৰিছে। মোক সহযোগ দেখাবলৈ অনুৰোধ জনাইছোঁ। এইদৰে এতিয়া 12খন গাঁৱৰ প্ৰায় 13 বছৰৰ মূৰত এই মধ্য তেলাহী এই বৰনামঘৰত ভাগৱত পাঠ অনুষ্ঠিত কৰিব। আৰু তাৰ উপলক্ষে এতিয়া এই নামঘৰ প্ৰাংগণ এটা উদুলিমূলী এক পৰিৱেশৰ সৃষ্টি হৈছে। আৰু ভক্তপাল ৰাজসকলক আপ্যায়ন কৰিবলৈ এই গাঁৱৰে 12খন গাঁৱৰ সকলো মহিলা একগোট হৈ ইয়াত যি আমাৰ পৰম্পৰাগত যি পিঠা পনা যি বনোৱা তাত ব্যস্ত হৈ পৰিছে। মোৰ সহযোগ দেখাবলৈ অনুৰোধ জনাইছোঁ যে এইদৰে এতিয়া 12খন গাঁৱৰ মহিলাসকলে এনেদৰে এই দিনে ৰাতিয়ে একাকাৰ কৰি এইদৰে পিঠা পনাৰ পৰা ব্যস্ত হৈ পৰিছে। এয়া মহাপুৰুষ শ্ৰীমন্ত শংকৰজনাৰ যি ভাগৱত পাঠ শ্ৰৱণ আৰু কীৰ্তনৰ জৰিয়তে যি আধ্যাত্মিকতাৰ পৰিৱেশৰ সৃষ্টি কৰিবৰ কাৰণে তেওঁলোকে এই নামঘৰ প্ৰাংগণত এতিয়া এনেদৰে ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। মোৰ লগত ইয়াৰ স্থানীয় মহিলা আছে, তেওঁলোকৰ পৰা মই জানিব বিচাৰিম তেওঁলোকে কিমান দিনীয়া প্ৰস্তুতিৰ অন্তত এইদৰে তেওঁলোকে এই কামভাগ আগবঢ়াইছে, কেনেধৰণৰ প্ৰস্তুতি কৰিছে আৰু কেতিয়াৰ পৰা আপোনালোকৰ ইয়াত ভাগৱত পাঠ অনুষ্ঠান অনুষ্ঠিত হ'ব। আমাৰ ইয়াত শংকৰী বৰনামঘৰ মধ্যতলাহী শংকৰী বৰনামঘৰ প্ৰায় 12খন গাঁৱৰ আইসকলে গোট খাই পেলাই 40-50 হাজাৰমান পিঠা ভাজিছে। অখণ্ড ভাগত আমাৰ 13 বছৰ আগত হৈছিলে, আৰু এতিয়া আকৌ 13 বছৰৰ মূৰত অখণ্ড ভাগত পাতিবলৈ আহ্বান কৰা হৈছে। সমূহ অসমবাসী ৰাইজক আৰু লখিমপুৰ ৰাইজক নিমন্ত্ৰণ কৰিলোঁ, তাৰ প্ৰাৰ্থনাই নিমন্ত্ৰণ জনালোঁ। হয়, এইদৰে তেওঁলোকে উল্লেখ কৰিছে যে প্ৰায় 13 বছৰৰ মূৰত এনেদৰে স্থানীয় যি 12খন গাঁৱৰ ৰাইজৰ যি মানে প্ৰচেষ্টাত, তেওঁলোকৰ সমূহীয়া প্ৰচেষ্টাত এইদৰে এতিয়া এই বৰনামঘৰ প্ৰাংগণত এনেদৰে এতিয়া থলুৱা যি আমাৰ পিঠা পনা বনোৱাত ব্যস্ত হৈ পৰিছে। আৰু ইয়াত যি 11 মে'ৰ পৰা যি 7 দিনীয়াকৈ দিনে ৰাতিয়ে যি ভাগৱত পাঠ অনুষ্ঠান হ'ব, সেই অনুষ্ঠানত ভক্ত বৈষ্ণৱসকলক আপ্যায়ন কৰিবৰ কাৰণে এইসকল মহিলা এইদৰে পিঠা পনা পনাত ব্যস্ত হৈ পৰিছে। মোক সহযোগ দেখাবলৈ অনুৰোধ জনাইছোঁ যে এইদৰে প্ৰায় মহিলাসকলে প্ৰায় 40-50 হাজাৰ পিঠা প্ৰস্তুত কৰি ভক্ত বৈষ্ণৱসকলক এনেদৰে তেওঁলোকে শুশ্ৰূষা কৰিব বুলি জনাইছে। মোৰ লগত স্থানীয় আৰু বাইদেউ বা মহিলা আছে, তাৰ মই জানিম কেনেধৰণৰ প্ৰস্তুতি চলাইছে। আমাৰ সম্পূৰ্ণ প্ৰস্তুতিয়ে চলাই থকা হৈছে, সকলোৱে সম্পাদক হিচাপেই কাম কৰি আছে একেৰাহে। এতিয়া আমি ভকত আপ্যায়নৰ বাবে পিঠা বগা পিঠা বনাইছোঁ, অসমীয়া সংস্কৃতি, ভকতসকলে খাবলৈ পাব। দুপৰীয়া এমুঠি ভাত আয়োজন কৰা হৈছে আৰু গধূলিও তেনেকৈ হ'ব। আমাৰ আঞ্চলিক ৰাইজে সেইকেইদিনা ঘৰত পাকঘৰত জুই নজ্বলে, আমাৰ নামঘৰতে সকলো হ'ব। গতিকে আমি সেইদৰে প্ৰস্তুতি চলাই আছোঁ, সকলো আহক আমাৰ ইয়াত সেই শ্ৰৱণ কীৰ্তন কৰক, ভাল লাগিব, সকলো আহক। এইদৰে এতিয়া এনেদৰে মধ্য তেলাহী যি বৰনামঘৰ আছে, সেই বৰনামঘৰৰ এতিয়া এই প্ৰাংগণত এতিয়া এইসকল গাঁৱৰ মহিলাই প্ৰায় 40-50 হাজাৰ পিঠা পনা বনোৱাত ব্যস্ত হৈ পৰিছে। আৰু এই ভকত বৈষ্ণৱসকলক আপ্যায়ন কৰিবৰ কাৰণে এনেদৰে দিনে ৰাতিয়ে এতিয়া 12খন গাঁৱৰ মহিলাসকল একগোট হৈ একত্ৰিতভাৱে এইদৰে ভকত বৈষ্ণৱক শুশ্ৰূষা কৰিবৰ কাৰণে যি পৰম্পৰাগত আমাৰ পিঠা, সেই পিঠা বনোৱাত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে।